ভগৱানতেই শেষ ভৰসা। নেদেখাজনৰ শৰণাপন্ন এখন গাঁৱৰ ৰাইজ বৰলুইটৰ পাৰত কৰিলে নাম কীৰ্তন। এই দৃশ্য তিয়কৰ শগুন পৰাৰ। সমগ্ৰ অঞ্চলটোতে খহনীয়াই ধাৰণ কৰিছে ভয়াবহ ৰূপ। লুইটৰ বুকুত ঘৰ বাৰী সপি দি ঠিকনাবিহীন হৈছে বহু পৰিয়াল। ৰজাঘৰীয়াৰ ওচৰত কৰা আৰ্জি নিষ্ফল হোৱাৰ অভিযোগ। মিচিং স্বায়ত্তশাসিত পৰিষদৰ একাংশ বৰমূৰীয়াৰ বিৰুদ্ধেও ৰাইজৰ বিষোদগাৰ। অঞ্চলবাসী ৰাইজে ৰজাঘৰীয়াক বাৰম্বাৰ কাকুতি মিনতি কৰিও নাপালে স্থায়ী সমাধান, যাৰ পৰিণতিত বৰলুইটৰ কাষত নাম প্ৰসংগ পাতি শৰণাপন্ন হৈছে এইসকল দুৰ্ভগীয়া লোক। গৰা কীৰ্তন আমি ব্ৰহ্মপুত্ৰৰ ওপৰত আশা কৰি, আমি ব্ৰহ্মপুত্ৰৰ ওপৰত নিৰ্ভৰ কৰি আমি যি পাতি আহিছোঁ, আজিও তেনেকৈ পাতি আহিছোঁ। বৰ্তমান বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ যুগত পৃথিৱীখনে ষ্টেপ বাই ষ্টেপ শিকৰ পাই গ'লগৈ, তথাপিতো আমাৰ এই ব্ৰহ্মপুত্ৰৰ যিটো আগৰ 50 বছৰৰ আগৰ নীতি নিয়ম, এইটো আমি পালন কৰি আছোঁ। সেই ক্ষেত্ৰত আমাৰ বহুত ৰাইজ ইয়াৰ পৰা দিখমুখৰ পৰা জাজিমুখলৈকে আমি গৰাকহনীয়াৰ প্ৰবল অসুবিধাত পৰি আছোঁ। গতিকে সেই ক্ষেত্ৰত আমাৰ চৰকাৰৰ ফালৰ পৰা কোনো দিশৰ পৰা কোনো একো সহায় আমি পোৱা নাই। মিচিং অধ্যুষিত অঞ্চলটোৰ এই দীৰ্ঘদিনীয়া সমস্যাৰ আজিলৈ উৰ্ণ পৰিল। ৰাজ্যৰ বিয়াগোম জলসম্পদ বিভাগৰ একাংশ বিষয়ববীয়াৰ লগতে মিচিং অট'নমাছ কাউন্সিলৰ একাংশ বৰমূৰীয়াই লুণ্ঠন চলোৱাৰ অভিযোগ ৰাইজৰ। কলে, বাৰম্বাৰ অনুনয় বিনয়ৰ পাছতো আমি উপেক্ষিত। আজি আমি ভগৱানৰ ওচৰত শৰণাপন্ন কৰিছোঁ, কাৰণ চাওক আপোনালোকে ইয়াত নিশ্চিতভাৱে দেখিছে প্ৰতি বছৰ ইয়াত গৰাখহনীয়া হয়। গৰাখহনীয়াৰ ফলত কোনো ধৰণৰ চৰকাৰে ইয়াত মানে ব্যৱস্থা নকৰে, বৰঞ্চ ইয়াৰ পৰা বিভিন্ন ধৰণৰ আমি দাবী দাবাজ কৰোঁ, চৰকাৰক বিভিন্ন ধৰণৰ স্মাৰক পত্ৰ কৰোঁ, তথাপিতো চৰকাৰে ইয়াত গুৰুত্ব নিদিয়ে। এয়েহে আমি চৰকাৰৰ ওপৰত গুৰুত্ব প্ৰদান নকৰি আমি এক ভৰসা হিচাপে ভগৱানৰ ওচৰত আমি গুৰুত্ব প্ৰদান কৰোঁ, যাতে ভগৱানে এই অঞ্চলৰ মানুহক দয়া দৃষ্টিৰে চায়। আন এগৰাকী যুৱতীয়ে ক'লে, নিজৰেই লাজ লাগে কিন্তু উপায় নাই, শেষ ভৰসা আমাৰ নেদেখাজনেই, তেওঁহে আমাৰ গাঁওবাসীক বচাই ৰাখিছে। মানে বহু বছৰে মই এনেকৈ দেখি আছোঁ, আমাৰ ৰাস্তা ঘাট এইটোৱে হৈ আছে, এতিয়ালৈকে একো পৰিৱৰ্তনেই হোৱা নাই আমাৰ গাঁওখন। ভগৱানকে বিশ্বাস কৰি আমি আহিছোঁ আৰু সেইকাৰণে আমাৰ সকলো ৰাইজে গোট খাই এনেকৈ প্ৰতি বছৰে পতা হয়। এতিয়া প্ৰশ্ন হয়, কেতিয়া সমাধান হ'ব তিয়ক সমষ্টিৰ এইসকল দুৰ্ভগীয়া জনতাৰ দীৰ্ঘদিনীয়া সমস্যাৰ, নে নেদেখাজনকেই ভৰসা কৰি থাকিব লাগিব এইসকল লোকে? তিয়কৰ পৰা প্ৰাঞ্জল প্ৰতিম বৰুৱাৰ ৰিপৰ্ট, NKTV+।